বন্যহস্তীৰ সুৰক্ষা নোহোৱা নেকি ৰাজ্যত হাতী আঘাতপ্ৰাপ্ত হোৱাৰ পাছতো ততাতৈয়াকৈ ব্যৱস্থা কৰা নহয় চিকিৎসাৰ, যাৰ ফলত বিগত বছৰত মৃত্যুমুখত পৰিছে কেইবাটাও হাতী। এইবাৰ হোজাইত এটি গজৰাজৰ বিলৈ আঘাতপ্ৰাপ্ত হৈ ঘূৰি ফুৰিছে বনৰীয়া হাতীটো। হাতীটোৰ আগফালৰ সোঁভৰিত আছে স্পষ্ট আঘাতৰ চিন। আঘাত লৈ লেঙেৰাই লেঙেৰাই খোজকাঢ়িছে হাতীটোৱে। হোজাই দীঘলবালি সংৰক্ষিত বনাঞ্চলৰ পৰা আঘাতপ্ৰাপ্ত হাতীটো প্ৰায়ে পানী খাবলৈ এইদৰে ওলাই আহিল বনাঞ্চলৰ দাঁতি কাষৰীয়া খাল বিললৈ। লেঙেৰাই লেঙেৰাই ঘূৰি ফুৰা এই আঘাতপ্ৰাপ্ত হাতীটোৰ এতিয়া প্ৰয়োজন খাদ্য আৰু চিকিৎসাৰ। বন বিভাগে অতি সোনকালে আঘাতপ্ৰাপ্ত হাতীটোৰ সন্ধান কৰি চিকিৎসাৰ ব্যৱস্থা কৰে যাতে, এয়া প্ৰকৃতিপ্ৰেমীৰ আহ্বান। অমিতেশ মণ্ডলৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট। স্কডেমি, এন অনলাইন লাৰ্ণিং এপ, এতিয়া পঢ়া হব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জেডাবলি, APSC আৰু অন্য নিযুক্তি পৰীক্ষাৰ সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হব সহজ।